Namaskar, hokolo ke mor YouTube channel drawing aru education loi swagatam janaisu. Aji ami eti kolpat kene dore ake tar bikhoy hikhi. Kolpat akiu loi eti beka koi prothom ar sin di lobo lagibo. Aru kohe sin delor tolere kolpat tu kiman dangor hobo. Hei hisab tar loi eta tolor phale eta hene koi beka sin dibo lagibo. তার পিছত কলপাতৰ ঠাৰিটো এনেদৰে আঁকিব লাগিব আৰু কলপাতৰ আকৃতিখিনি ভালদৰে এনেও আঁকি ল'ব লাগিব কলপাতৰ পাতবিলাক সাধাৰণতে এনেকৈ বটাহত ফাটি যায় আৰু তাৰ কাৰণে বটাহত ফটাৰ কলপাতৰ ফাটবিলাকো এনেকৈ আমি আঁকি লৈছো ইয়াৰ পিছত পাতলকৈ 2B পেন্সিলৰে কলপাতৰ এটা পাতৰ ওপৰত তে মিহি কৈ অলপ শেডিং কৰি ল'ব লাগিব প্ৰথম অৱস্থাত ইয়াৰ পিছত অলপ ওপৰে ওপৰে দাঁত কৈ ইয়াৰে পিছত কলপাতৰ যেনে কৈ হীৰাবিলাক থাকে হীৰাবিত নাকবিলাক সেইবিলাক আমি চিধা চিধা কৈ স্কেলৰ সহায়ত পাতল পাতলকৈ আঁকি ল'ম গোটেই কলপাতটোতে পিছত সেই হীৰাবিৰ নাকবোৰৰ ওপৰে ওপৰে আমি লাহে লাহে শ্বেডিং কৰি যাওঁ পাতল পাতলকৈ শ্বেডিং কৰি যাম গোটেই কলপাতটোতে এনেকৈ আমি পাতল পাতলকৈ শ্বেডিং কৰি যাব লাগিব তেতিয়া হীৰা বিন্যাসবিলাক আমাৰ স্পষ্ট হৈ যাব ইয়াৰ পিছত আমি কলৰ ওপৰৰ ঠাৰিডাল অলপ দাঁতকৈ আমি শ্বেডিং কৰিম আৰু কলপাতটোতো আমি অলপ দাঁতকৈ আমি আৰু গুণৰ অলপ দাঁতকৈ শ্বেডিং কৰি দিম যাতে কলপাতটো মানে স্পষ্ট হয় ছায়াখিনি পিছত ইয়াৰ পিছত কলপাতৰ যিখিনি ফটা অংশ আছিল পাতখিনি ফটা অংশ সেই ফটা অংশখিনি অলপ দাঁত কৰি দিম যাতে ফটা অংশটো স্পষ্ট হয় আৰু কলপাতৰ আমি আউটলাইনখিনি ভালদৰে কৰি ল'ম দাঁত কৰি ল'ম অলপ আৰু ইয়াৰ পিছত হীৰা বিন্যাসবিলাক পুনৰ অলপ স্পষ্টকৈ দিবলৈ চেষ্টা কৰিম যাতে বস্তুখিনি স্পষ্ট হৈ ফুটি উঠে আৰু ঠিক এনেকৈয়ে আমি কলপাতটো আঁকিব পাৰোঁ আৰু কলগছ অঁকাৰ সময়তো আমি কলপাতবোৰ এনেদৰে আঁকিলে বেছি ছবিটো ভাল লগা হ'ব আপোনাৰ আউটলাইনখিনি এনেদৰে ধুনীয়াকৈ দি আমি অলপ পুনৰ দাঁতকৈ অলপ শ্বেডিং কৰি দিম
এতিয়া এটা আমি থিয়কৈ কলপাত কেনেদৰে আঁকিব লাগে সেইখিনিও আমি অলপ আভাস এটা ল'ম। প্ৰথমতে আমি এনেকৈ কলপাতটো হীৰাখিনি আঁকি ল'ব লাগিব। এনেদৰে কলপাতৰ যিখিনি ফটা পাত থাকে সেইখিনিও আমি ভালদৰে এনেকৈ আঁকি ল'ব লাগিব। আৰু ঠিক কলপাতটো আমি আগৰ কলপাতটো অঁকাৰ নিচিনাকৈ প্ৰথমতে অলপ পাতলকৈ শ্বেডিং কৰি ল'ব লাগিব। আৰু ইয়াৰ পিছত আমি পাতলকৈ হীৰা বিন্যাসবিলাক দি ল'ম। আৰু সেই হীৰা বিন্যাসবিলাক আমি অলপ অলপকৈ শ্বেডিং কৰি যাওঁ। ঠিক একে আগৰ কলপাতটোৰ নিচিনাকৈ আমি আঁকিব লাগিব। ইয়াৰ পিছত আমি আউটলাইনখিনি ভালদৰে দি লওঁ যাতে ছবিটো কলপাতটো স্পষ্ট হয়। গতিকে কেনেদৰে কলপাত আঁকিব লাগে আমি সেইটো আজি ভালদৰে শিকিলোঁ। গতিকে কলগছ অঁকাৰ সময়তো আমি ঠিক এনেদৰে কলৰ পাতৰ ছবিখিনি অংকন কৰিলে ছবিটো ভাল হ'ব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।